मॉर्निंग एवरीवन, वेलकम बैक टू माय चैनल। मैं तवांग गई आसो लगर दुजन आज रात 6:30 घर पड़ा कि लगर एजन आने देरी हम गुवाहाटी तो कम बेसि कारण बेटी स्पीड आगे पा ना अलग लाख लगे इतना 7:30 हो जाए ऊल्ह मरीगवर इतना नगाव पाही नगाव पाले और 8 बजी से इतना अलग लेट चलिए अलग मैंने कि डेढ़ घंटा लेट चलिए गेस ना स्पीड नहीं पेलो। आम तेजपुर बहुत खेल आगे आलो पेट्रोल पाम्पत रखी तल भरा फुल टेंक कर ललो और जबिरे तल भरा लगर आज सी अलग आगत गई से क्या कई गल कि कई गल बुझी नपाल आगत गए रख सके अरे भाई ट्रक आज सी दूँ इतना टाइम से 10:30 और एक घंटा पीछे भालुकपुंग पामगे लेट हो से एक ना और पेट्रोल पाम्पर इतना भालुकपुंग गई आसो बाकी दुजन मोर पीछते आ मैं इतना भालुकपुंग पाल 12 बजी से इतना पार्मिटर कारण अक जा जोगार करूँ पार्मिट बनवा मानुटक फोन कर मानुटक कतबा आसे तार पिछत आपनालोकर लगत कथा पाती आसो। गुड इवनिंग एवरीवन। टाइम से 4:00 बजे भालुकपुंगते पार्मिट मैं आम दूटा रातिपा हो गलगे कि नहल गति के होते होते देरी लगे 4 बजे पार्मिट लो रेडी आम इतना यारमगे बुमडिला 7 बजे हम पागे आम भालुकपुंग थकार प्लेनिंग ना और तो गोटेक रेडी बिस्मिल्लाह। तो यात्रा आरम्भ अरुणाचल भर बहुत देरी कोई हक ना कथा हक कथा ना दुर्घटना से देर भले
বাপে বাপ কি রাস্তা, অকণমান সমান ৰাস্তা পাইছোঁ। এতিয়া টাইম হৈছে 4:30 আৰু আমি বোমদিলালৈকে গৈ আছোঁ। বাপৰে ভাল ৰাস্তা পালোঁ ৰ'ব, অলপমান কিমান দূৰলৈকে পাইছোঁ নাজানো, কিন্তু পাইছোঁ। বোমদিলালৈ গৈ আছোঁ, এপ্ৰক্স 6:30 to 7, এপ্ৰক্স 7:30 to 7:30 ভিতৰত বোমদিলা পাই যাব লাগে। বাকী ওপৰৱালা জানে কি হয়। লেটছ গ' আৰু বলকচোন গৈ থাকোঁ, বলকচোন বুলিয়ে আহি যায়। এনেকুৱা লাগে আপোনালোকে মোৰ লগত গৈ আছে। কি গাড়ী বে, চলাব নিজেও নাজানে নে নিজেও নাজায়, লোককো যাব নিদিয়ে। ৰাতিখন অশান্তি। ল'ৰাটো বোলে দেহাটোত কষ্ট দিব পাৰেনে, ফোনটো ক'ত, 7:02 হৈছে। বডি পেকিং চলি আছে আৰু এতিয়া 7:02 মানে সন্ধিয়া 7:02 নহয়, ৰাতিপুৱা হৈছে। যোৱাকালি আহি পেলাই ভিডিঅ' কৰিব মোৰ একেবাৰে মন নগ'ল, এক মিনিট মোৰ কিয় ফ'কাছ লৈ আছেনে মোক ভাল পোৱা নাই কেমেৰাটো, পিছফালৰ মানে ৱালখন ফ'কাছ হৈ কি চাব, ৱালখন চাব নেকি। এতিয়া 7:02 হৈছে আৰু আমি এতিয়া টাৱাঙলৈকে ওলাব ৰেডি হৈছোঁ। যোৱাকালি আহি পাওঁতে আমাৰ 7:30 বাজিছে আৰু আহি পেলাই এনেকুৱা ৰাস্তা কি গলাই দিছে, ৰাস্তা এনেকুৱা ফাল্টু ৰাস্তা নহয়। তাতে সন্ধিয়া হ'ল, আহি পাওঁতে পাওঁতে টেঙা লাগি গৈছে। যেনে তেনে হোটেল এখন পালোঁ, পালোঁ আৰু কিবা এখন, আহি ৰাতি আছোঁ আৰু যেনে তেনে। মই কৈছিলোঁ বহুত 10-star হোটেল, তাৰপিছত ফেচিলিটিজ হোটেল মানে ষ্টাফৰ মানে হস্পিটেলিটি এই মানে বিমানটাই পাত্তা নাপায়। তাৰপিছত আমি ভাত খাই কৰি আহোঁতে আহোঁতে 11:00 বাজিছে, 11:30 বাজিছে। ত' কিমান ভাল হস্পিটেলিটি গম পাইছে। তো তাৰপিছত ৰাতি ব্লগ কৰিবৰ কাৰণে একেবাৰে মানে মাথা বিষ, মানে ইচ্ছা আছিলে কিন্তু বডিয়ে ছাপৰ্ট কৰা নাই, বডিয়ে ছাপৰ্ট কৰা নাই। শুই থাকিলোঁ আৰু ৰাতি, একো কৰা নাই, না মই ভিডিঅ'বিলাক লেপটপত লৈছোঁ না কিবা কৈছোঁ, মই একোৱে কৰা নাই। ৰাতি খালি শুই আছোঁ, এতিয়া কেমেৰা অন কৰিছোঁ আৰু এতিয়া মানুহবিলাকে নিজকে পেকিং কৰি আছে। বাইকৰ বস্তু পেকিঙৰ কাৰণে একো কথাই নাই, একো খোলাই নাই। এজনে বাহিৰত নিজৰ পেকিং খুলি আছে বাথৰুমত, তাৰপিছত মই আছোঁ। এতিয়া প্লেনিং আছিলে 7:30 ওলোৱাৰ, 7:30 ওলালে তো 4:30-4:45 বাজি টাৱাং পাই যাম, কিন্তু ইয়াৰ পৰা কিমান দেৰি হ'ব সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। তো বেছি দেৰি নকৰোঁ, আমি ৰেডি হৈছোঁ আৰু। ৰাস্তাৰ কথা ক'বলৈ নাযাওঁ, ইয়াতকৈ আমাৰ অসমৰ গাঁৱৰ ৰাস্তাই বহুগুণে ভাল, বহুগুণে ভাল। তো আন্দাজা লগা লিজিয়ে। অ'কে, তো আমি এতিয়া ওলাই পেকিং কৰি ৰেডি হৈ বাইকত বহোঁ, যাবলৈ ৰেডি হওঁ। তো বাহিৰত লগ পাম। আজিৰ ব্লগটো এইখিনিতে সামৰোঁ, আকৌ নেক্সট ব্লগটো ষ্টাৰ্ট কৰি আছোঁ আৰু। চি ইউ, গুড নাইট।